হেল্ল ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই নিউ এপিছ'ড। চাৰে চাৰে দুৰ্গা পূজা চাৰিদিন শেষ হৈ গ'ল, আজি লাষ্ট হয়, আজি দশমী হয়। দশমী বুলি অলপমান মনটো বেয়াও লাগে, কাৰণ চাৰিদিন পূজা চাই চাই লাষ্টৰ দিনাখন যেতিয়া মা দুৰ্গাৰ বিসৰ্জন হয় সেইদিনাখন চবৰে বেয়া লাগে। তো আজি গৈ আছোঁ বিসৰ্জন চাব। বাকীতো আগৰ ভিডিঅ'তে চালে অষ্টমীয়ে বনাইছিলোঁ, অষ্টমী নৱমী দুটাই আছে এইটো, আৰু বাকী দুৰ্গা পূজাৰ আগতো ভিডিঅ'টো বনাইছিলোঁ। যদি চোৱা নাই তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ তলত আগত দুই নম্বৰ ভিডিঅ'তে চাব, ইয়াৰে আগৰ দুই নম্বৰ ভিডিঅ'টো। তো এই তিনিটা ভিডিঅ' দুৰ্গা পূজাৰ ভিতৰতে হয়, তো তিনিটা ভিডিঅ'ই চাব। আৰু এতিয়া দশমী দেখুৱাব গৈ আছোঁ গুৱাহাটীৰ, বলক দশমী চাওঁ। তো বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, গৈ থাকোঁ দেৱী মা বিসৰ্জন চাব। তো লেটছ গ' আহিলোঁ ঘৰৰ পৰা ওলাই, ওচৰতে গণেশগুৰিত। এতিয়া গণেশগুৰি প্ৰথমতে বিসৰ্জন চাম, অলপমান গণেশগুৰিত ৰখি তাৰপিছত ডাইৰেক্ট ৰাস্তা ৰাস্তাই আপোনালোকক দেখুৱাই দেখুৱাই ডাইৰেক্ট কাছাৰী যাম। তো ডাইৰেক্ট আহি কিনে পাই গ'লোঁ গণেশগুৰি, সেয়া গণেশগুৰি প্ৰতিমা ওলাইছে, যাব ওলাইছে। আহি পালোঁ মাত্ৰ গণেশগুৰি প্ৰতিমা ওলাই গ'ল। এই হ'ল গণেশগুৰিৰ ভিৰ, গণেশগুৰিৰ চাৰিআলি এইটো, গণেশগুৰিৰ চাৰিআলি ভিৰ চাওক কেনেকুৱা ভিৰ। আজি পুৰা গাড়ী চাড়ী বন্ধ, ৰাস্তা পুৰা বন্ধ, পুৰা ব্লক চাৰিওফালে। যি অহা যোৱা ৰাস্তা আছে ওপৰে দি আছে, তলে দি এটাও ৰাস্তা নাই। সেইখিনি হ'ল গণেশগুৰি চাৰিআলি। যোনে যোনে যাব খোজে কাছাৰী যাব পাৰে, আৰু যোনে যোনে যাবৰ ইচ্ছা নকৰে গণেশগুৰিতে ৰখে এনেকৈ এক দুই ঘণ্টা। তো গণেশগুৰি এনেকৈ এক দুই ঘণ্টা ৰখিলে যিমান মূৰ্তি আছে আপোনাৰ প্ৰায়ভাগ মেক্সিমাম গণেশগুৰি হৈ আহে, কিছুমান তলে দি যায় কিছুমান ওপৰে দি যায়। তো গণেশগুৰিতে চব ৰখি থাকে চাবৰ কাৰণে। তো এনেকৈ গণেশগুৰিতে সন্ধিয়া হৈ যাব ৰাতিলৈকে। তো এতিয়া অলপ গণেশগুৰি ব্ৰিজৰ ওপৰৰ পৰা দেখুৱা আগেদি ঘূৰি আহিব লাগিব। আৰু সেই বেলেগ এখন প্ৰতিমা আহি আছে সেইটো ছাইডৰ পৰা। তো এনেকৈ মানুহ মাজে মাজে ভিৰে ভিৰে আহি এনেকৈ পাৰ কৰি লৈ গৈ কিছুমান আপোনাৰ চিৰিয়াখানা চানমাৰি হৈ যাব, আৰু কিছুমান ডাইৰেক্ট পল্টন বজাৰ হৈ ডাইৰেক্ট কাছাৰী যাব। সেয়া চাই লওক, এবাৰ ওপৰৰ পৰা দেখুৱাই আছোঁ ব্ৰিজৰ ওপৰৰ পৰা। ব্ৰিজৰ ওপৰতো এনেকুৱা ভিৰ, আৰু এইটো চাওক তলৰ তলৰ দৃশ্য। ব্ৰিজৰ ওপৰৰ পৰা চালে তলৰখিনি এনেকুৱা লাগে, আৰু ব্ৰিজখনৰ গোটেই ছাইডে ছাইডে পূৰা একদম মানুহৰ ভিৰ। তলততো ৰখিব জেগা নাই, তলত দেখা নাপায় ভালকৈ। ব্ৰিজৰ ওপৰত ছাইডৰ ফুটপাথত থিয় হয় এনেকৈ জুমি জুমি পূৰা গোটেই ব্ৰিজখন ভৰ্তি হৈ আছে। এনেকুৱা পৰিৱেশ হয় দুৰ্গা পূজাৰ দশমীৰ দিনাখন গণেশগুৰিত। আৰু অলপ পিছত দেখা পাব কাছাৰীত কি দেখা হৈ আছে, কাছাৰী ভিডিঅ' কাছাৰীখিনি দেখুৱাই আছোঁ। আৰু এইটো MLA মন্ত্ৰী কোনোবা এজন আহিছে, কোনোবা আহিছে ধৰিব পৰা নাই, এনেকৈ আহিছে আৰু মাজে মাজে। এই চব গণেশগুৰি ব্ৰিজৰ ওপৰত এনেকৈ ওপৰত ধুনীয়াকৈ বাইক স্কুটি পাৰ্ক কৰি ধুনীয়াকৈ ৰেলিঙত বহি ধুনীয়াকৈ চাই থাকে আৰু, চিনেমা চোৱাৰ নিচিনা পুৰা মজাকৈ চাই থাকে চবেই। এইটো হ'ল দশমীৰ দৃশ্য গুৱাহাটীৰ। ক'বলৈ এতিয়া গৈ থাকোঁ, গণেশগুৰি ভিৰ, গণেশগুৰিৰ তামাম ভিৰ, চাৰিআলি হয় ন, চব ফালে এইটো ৰাস্তাদি আহে চব গাড়ীবিলাক। তো এতিয়া তাতে গণেশগুৰি ৰখি চালোঁ, প্ৰতিমা বিসৰ্জন হৈ গ'ল, গণেশগুৰিৰ পৰা ওলাই গ'ল, এতিয়া কাছাৰী গৈ আছে, আমিও গৈ আছোঁ কাছাৰী। দুটামান ফ্ৰেণ্ড আহি আছে মোৰ, একেলগে যাম চাই থাকোঁ। এয়া ডাইৰেক্ট আহি পালোঁ, পাই গ'লোঁ কাছাৰী, গণেশগুৰিৰ পৰা ডাইৰেক্ট এক জাপ মাৰি কাছাৰী আহি পাই গ'লোঁ। আৰু এই বৰ্তমান ৰাতি হৈ গ'ল কাছাৰী আহি পাওঁতে পাওঁতে। আৰু গুৱাহাটীৰ বিসৰ্জনবিলাক প্ৰায় ৰাতিহে দিয়ে, ৰাতি চাইহে ভাল লাগে। এইটো হ'ল কাছাৰী ভিৰ, চাওক কাছাৰী দৃশ্য, ইমান মানুহ। আৰু এইখিনিতে হ'ল আপোনাৰ বিসৰ্জনস্থলীটো। আমি এইটো পাৰে আছোঁ ৰেলিঙৰ ওপৰত থিয় হয়, আৰু সেইটো পাৰে, এইখিনি আপোনাৰ লাচিত ঘাট বুলি কয়, যোনটোৱে বনাইছিলে, যোনজনে চিনি পাই জানে চাগে, তাতে এইখিনি ধুনীয়াকৈ পকা কৰি বনোৱা আছে। ইয়াতে চব বিসৰ্জনবিলাক ইয়াতে দিয়া হয়, মূৰ্তিৰ লগত অকল চাৰিজন সোমাব দিয়ে, ট্ৰাকত যিমানেই মানুহ নাহক চাৰিজন মূৰ্তিৰ লগত যাব দিয়ে, প্ৰতিমাৰ লগত চাৰিজন যাব দিয়ে। গোটাই অহাৰ পিছত এই চাৰিজন লৈ কিনে গাড়ীখন আকৌ ঘূৰাই দিয়ে, এইফাল দি আহিব। দেখুৱাই আছোঁ এখন এখনকৈ, এইটো হ'ল ঘূৰি যোৱা ৰাস্তাটো, আৰু এইবিলাক হ'ল পিছফালে মানুহ, সেইটো ছাইড মানে ৰাস্তাৰ সেইটো পাৰে। আৰু থিয় হৈ আছোঁ বৰ্তমান ৰেলিঙত, এইটো ছাইডেদি আহিব আৰু সেইফালে গুচি যাব, আৰু এইফালে এইখিনি ঘূৰাই ইয়াতে প্ৰতিমা বিসৰ্জন হ'ব। আহিল এনেকৈ এটা এটাকৈ আহিব, যিমান মানুহ আছে নমাই দিব, প্ৰতিমাৰ লগত অকল চাৰিজন যাব, এটা প্ৰতিমাৰ লগত অনলি চাৰিজন।
তাকে আৰু পুলিচ বিলাক এটা পুৰা ডিউটি কৰি আছে নতুনকে নতুনকে চাকৰি পাইছে ন বহুতে পুৰা ডিউটিত লগাই দিছে একদম বাকী আপোনালোকে চাই থাকক যোনে যোনে কাছাৰী যাব পৰা নাই বিসৰ্জন চাব বিজয়া দশমী চাব যাব পৰা নাই ঘৰতে আছে বা বহুত দূৰত আছে বা কিছুমানে গুৱাহাটীত নাইও এই ভিতৰতো চাওক এই ভিতৰতো অকল গুৱাহাটী মানুহ চাই থকা নাই বাহিৰৰ মানুহ চাই আছে গতিকে এইটো হ'ল আমাৰ গুৱাহাটীৰ কাছাৰীৰ ভাচনীৰ দৃশ্য আপোনালোকে চাবৰ কাৰণে যিহেতু ভিডিঅ'টো বনাইছোঁ সেইটো কাৰণে মই কাটি কাটি একদম শ্বৰ্ট কৰি দিয়া নাই বাৰ মিনিটমানৰ ভিডিঅ' হ'ব চাই থাকক মোৰ চাওক এই হ'ল আপোনাৰ দৃশ্য মানুহৰ দৃশ্য এই যা যাৰ এইখিনি ঘৰ আৰু ধুনীয়া আৰু পুৰা বিল্ডিঙৰ ওপৰত বহি লৈছে চকী পাৰি চেয়াৰ পাৰি বাহিৰৰ দৰ্জাখন খুলি লৈছে পুৰা চাই আছে একদম এইবিলাক আহি আছে এনেকৈ বিসৰ্জন আহি আছে মূৰ্তি ডি জে বাজি আছে ঢোলতাল বাজি আছে ঢোলতালৰ শব্দবিলাক দেখুৱাম বাৰু নাগাৰা নাম বাজি আছে এইবিলাক দেখুৱাম মই চাই থাকক ভিডিঅ'টো মই দেখুৱাই আছোঁ সম্পূৰ্ণ দৃশ্য কাছাৰী চ' চালেনে সকলোৱে দেখিছেনে কিমান ভিৰ হয় দশমীৰ দিনাখন কাছাৰীত ইয়াতে সম্পূৰ্ণ গুৱাহাটী মানুহ চব দুৰ্গা পূজাৰ মানুহ মানে চব আৰু মুঠতে ক'ব লাগিলে চব চবেই আহে না মানুহ কোনো নাই চব আহে যোনে যোনে দুৰ্গা পূজা চাৰিদিন চাই তিনিদিন চাই চৰি তো লাষ্টৰ দিনাখনো চাবই চাৰিদিন সম্পূৰ্ণই কৰি দিব পূৰা যেনেকৈ মই কৰিছোঁ তিনিদিন পূজা চালোঁ আজি আকৌ ভাচনী চাব আহিছোঁ এই ভিৰৰ মাজত তেনেকুৱা আৰু পূজা চাই ভাল লাগে তো তেনেকুৱাই বাকী আৰু এই নিউজ ৰিপৰ্টাৰ আহিছে সেইটো পাৰে অলপমান দেখিছে চাগে মানুহ আহি গ'ল মাজেদি নিজৰো দেখাই আছে পূৰা লাইভ দেখাই আছে নতুন লুকছ কেনেকুৱা লাগিছে চ' এনেকৈ আগে আগে বজাই বজাই আহিছে আৰু পিছফালে নাচি নাচি আহিছে দেখুৱাই আছোঁ ৰ'ব এনেকৈ খোজকাঢ়ি কাঢ়ি লাহে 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 য'ত প্ৰতিদিনে য'ত দুৰ্গা পূজা আছে তাৰপৰা লাহে লাহে আহি থাকে একফালে সেনেকৈ বজাই আছে কোনো মানুহ নাই কিন্তু পিছফালে চলি আছে ডি জে পূৰা নাচি আছে একদম চাওক এনেকুৱা প্ৰত্যেকখন বজাৰতে ডাবল ডাবল থাকে একফালে বেলেগ থাকে পিছফালে বেলেগ থাকে চ' এনজয় চাই থাকক চ' এনেকৈ গোটেই ৰাতিটো ভাচনি হৈ থাকিব ব'লক এতিয়া ঘৰত যাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে পূৰা দেখুৱাই আছোঁ এতিয়া লাহে লাহে ঘৰত যাব ওলালোঁ এই আৰু এখন আহিছে প্ৰতিমা চ' চাই থাকক দেখিছেনে কিমান মানুহ একদম পুৰা লাখ লাখ মানুহ একদম পুৰা ভিৰ তো চাই মেলি আহিলোঁ এইকেইদিন ঘৰত তিনিটা চাৰিটা বাজি আছে ৰাতি আজি আহি গ'লোঁ ঘৰ এতিয়া ঘৰ গৈ আছোঁ আজিলৈ এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল লাগিলে ছাবস্ক্রাইব কৰি দিব আৰু লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব বাই বাই লগ পাই আছোঁ নেক্সট এটা ভিডিঅ'ত নেক্সট এটা টপিকত বাই বাই